की ये रास्ताओ पॉकेट पॉकेट गाँवलिया बोलो आमी है और माने एजाक बरखुणे गोटे रास्ता पदूलि शेष कर दिले एजाक बरखुण बुली नहय कल तो गोटे दिन रात बरखुण दिए आसे आज तो बरखुण ना और तार बाबे माने रास्ता देखा दिले अपना मैं कैसा तक पॉकेट बोले गाँवलिया आमी है इतना गई आसो मैं पथार और आन दिन आज धान आन ना आज मैं गई आसो आमार माने धान जब दुआ এইবিলাক সব তিতিলে আৰু সেই কাৰণে ধানবিলাক মানে এতিয়া অলপ লুটি বাগৰ কৰিব লাগিব কামতে কাম বাঢ়িলে এটা কাম কৰিবলৈ দিগদাৰ হয় আকৌ তাতে আৰু ডবল কাম মানে আগবঢ়াই দিলে আৰু এতিয়া সেই মুঠিখিনি ইলুটি সিলুটি কৰিব লাগিব আৰু ভালদৰে বাৰু এতিয়া শুকোৱা নাই আৰু কথাটো হৈ গ'ল যিবিলাক মাটিত পৰি আছে মানে পানীত পৰি আছে আৰু বৰষুণ দিয়াৰ বাবে পানী হৈ গ'ল মুঠিবিলাক পানীত পৰি আছে আৰু সেইবোৰ মানে গজি যাব আৰু সেইটো কাৰণে অকণমান চাবগৈ লাগিব এনেই এটা কাম কৰিবলৈ দিগদাৰ তাতে আকৌ মাজতে মানে আৰু কাম বঢ়াই দিছে আহি আছোঁ মাজে মাজে পাইছোঁহি আৰু এতিয়া আৰু অলপ আছেগৈ যাবলৈ আৰু এই বাইকখন আপোনালোকৰ চিনাকি আৰু এতিয়া সময় হৈছে 10:41 10:41 হৈছে দেৰিকৈ আহিছোঁ তাৰমানে ওলোৱা নাছিলেতো এতিয়া ৰ'দটো ওলাইছেহে আৰু এইফালে চাওক এই কবিখিনিয়ে মানে বিৰাট ভাল পালে পানী পাই গ'লতো এতিয়া লহপহকৈ বাঢ়ি আহিব কিন্তু ধানৰ কাৰণেহে বেয়া আৰু এই আলুখিনি আৰু আমি কালি পৰহি নি থকাত কি আজি অলপ ভালেই দেখিছোঁ পানী পায় লাই শাকো ভাল হৈ গ'ল আৰু এইফালে যিবোৰ কবি আছে এই কবিবিলাক এই কবিবিলাকো এতিয়া সুন্দৰকৈ বাঢ়ি যাব কাৰণ ওপৰৰ যিটো পানী পৰে সেই পানীটোত মানে সাৰ থাকে আপুনি বাল্টিয়ে বাল্টিয়ে পুখুৰী বা দি থাকক ইমান এটা কাম নকৰে এতিয়া মানে ওপৰত বৰষুণটো পৰে আৰু বৰষুণত কিবা এটা মানে ভিটামিন থাকে আৰু ভিটামিন আৰু মানে সেই পানীটো পৰি গ'লে পটাপট ডাঙৰ হৈ যায় ভাল আকৌ ধুই নিছে ধুই নিছে মজা হৈছে আৰু নাই এটা লুটিয়ে শুকোৱা নাই শুকোৱা নাই উল্টা মই হাইখিনি চাবলৈ আহিছোঁ অঁ মই পৰি থকাকেইটা চাব লাগিছোঁ সেইকেইটা লুটিয়াই দিবলৈ হোৱা নাই ইয়াত তম্বু তৰি ল'বই লাগিব যি দেখিছোঁ মই তলত দিলে পানীত পৰি থকাকেইটা গজি যাব নহয় পানী হোৱা নাই বাৰু ন হৈছে হৈছে দিনে ৰাতিয়ে বৰষুণ দি থাকিলে ক'ত হ'ব ন তোমাক এইকেইটা শুকাইছিলে নহয় তোমাক এই ধানকেইটা তো সেইদিনা নিনিলে আকৌ আমি এইখিনি শেষ কৰিলোঁ আচ্ছা তো ইয়াত ইয়াত থকাকেইটা ন এইটো সঁচাকৈ দেই এতিয়া এইবিলাক লিকত পানী ঢেৰ হৈ গ'ল ইয়াত ক'ত ট্ৰেক্টৰ আহিব পানী হৈ গিয়া পানী পানী হৈ গিয়া হে আমাৰ সেইকেইটাত বহুত ধান ঘাঁহ আছে পানী হ'ল আকৌ কি ক'ব এতিয়া তলত পৰি গ'ল সেই তলত পৰাখিনিহে আহি ক'ব লাগে নে ঘৰলৈ দিম নহয় এতিয়া আজি নহয় জানিছোঁ শুকাওক হেৰি হয় শুকাই লওক বেয়া হয় কিমান দি দিলে কিমান দি দিলে এবিঘা দিলে আমাৰ পুৰা তিনি বিঘাই দি দিলে পুৰা তিনি বিঘাই দি দিলে আমাৰ উপায় নাই চবৰে দি দিছে তিজক পৰহি দোৱা ঠগিলে এবাৰ পুৰা ঠগিলে ঠগি অঁ 4-5 দিনমান দিয়া হ'লে হ'লগৈ এদিন আমাৰ আজিমানলৈকে দি দিয়া হ'লে খতম কৰিলোঁহেঁতেন আৰু এতিয়া আমাৰ য'ত ধান কাটি থৈ দিয়া আছে তাৰ পাই গ'লোহি আৰু এইবিলাক চাওক এই মুঠিবোৰ এই মুঠিবোৰ এতিয়া দেখিছেনে বাৰু এইকেইটা মুঠি এনেকৈ যিকেইটা তলত পৰিছে সেইকেইটাহে মই তুলি থৈ যাম কাৰণ সেইকেইটাই এতিয়া যদি নুশুকালে দিগদাৰ হ'ব এনেকৈ মই আলিত থৈ গ'লেও ইমান অসুবিধা নহ'ব নেকি এনেকৈ এইবোৰ
শুকাবলৈ বাৰু দুদিনমান লাগি যাব, কিন্তু এতিয়া মই এটা কাৰণে আহিলোঁ, ইয়াত যিখিনি মানে পানী পৰি আছে, পানী বহুত পৰি আছে না, সেইবিলাক তুলিব লাগিব। আৰু আচলতে নৰাটো পৰা এটা কাৰণে পৰি যায়, ইয়াত গধুৰ হৈ যায় না, পানী পৰিলে এইবিলাক গধুৰ হৈ যায়, আৰু সেইটো কাৰণে মানে এতিয়া দেখিছেনে বাৰু সেইবোৰ চব কি যে কাম হ'ব এতিয়া চব। বহুত মুঠি তলত পৰি আছে, চব তুলিব লাগিব এটা এটাকৈ, আৰু এইবিলাকৰ নিচিনা লেতেৰা কাম নাই, আৰু চব এনেকৈ তুলিব লাগিব। এতিয়া এইটো চাওক, এইটো এটা পৰি আছে, এইটো এতিয়া মই এনেকৈ ওপৰত থৈ যাব লাগিব, তেতিয়াহে সেই পানীখিনি নি মানে পানী যিখিনি ইয়াত লাগি আছে সেইখিনি তললৈ গুচি যাব, তাৰপিছত শুকাব লাহে লাহে, এইবোৰ ইমান অসুবিধা নহয়। থওক এনেকৈ, এইবিলাক দেখিছে নহয়, এইবোৰ চব এনেকৈ থৈ যাব লাগিব। এতিয়া মানে ৰ'দটো পূৰা ছাঁ ওলাই গৈছে আৰু ভাল লাগিছে, যিমান চোকা ৰ'দ হয় সিমানে ভাল হ'ব, যিমান চোকা হয় সিমানে ভাল হ'ব। আৰু আমাৰ ডাৱনীয়া সেই আগত দাই আছে, এইখিনি নহয় অলপ আগত দাই আছে, মই যদি সেইফালে যাওঁ আপোনালোকক দেখুৱামগৈ বাৰু। কি ক'ব, এইটো পানীত পৰি আছে, সেইটো এটা উঠাই দিব লাগিব এনেকৈ এইভাগে, আৰু এনেকুৱা কামৰ নিচিনা ভাল কাম নাই আৰু পৃথিৱীত। এখনতে কৰি আছোঁ আৰু এখনতে ভিডিঅ' বনাই আছোঁ। আৰু এতিয়া কৰি মেলি হৈ গ'ল, মানে আমনি লাগি গ'লগৈ, এতিয়া আমি 3 বিঘা কমপ্লিট কৰি দিলোঁ, আৰু 3 বিঘা কৰোঁতে মানে অৱস্থা বেয়া, কঁকাল আৰু কি কি বিষাইছে সেইটো মইহে জানো। আৰু এতিয়া যাওঁ ঘৰলৈ, আৰু এতিয়া ঘৰলৈ গৈ আছোঁ, আৰু বিৰাট ভাগৰ লাগিলে, আৰু বেলিটো পাছফাললৈ ওলাইছে, সেইটো কাৰণে মুখখন অকণমান ক'লা ক'লা লাগিব, মানে বিপৰীতত আহি আছিলোঁ, পোহৰৰ বিপৰীতত আহি আছোঁ, আৰু কেমেৰাটো পোহৰটো পৰিছে, আৰু সেইবাবে বাহ, খেতিয়ে মেইন, খেতি নকৰিলে খাবা কি। আৰু এইফালে চাব পাৰে, আগতে ইয়াত পানী নাছিলে, আৰু এতিয়া এইটোত মানে গোটেইটোতে পানী হৈ গ'ল। এইডোখৰত ভিডিঅ' নকৰোঁ, চিধা গৈ ঘৰতহে লগ পামগৈ, মানে কামকেইটা কৰি লওঁ, আৰু বহুত পিয়াহ লাগিছে, আচলতে পানী খোৱা নাই, পানীটো লৈ নানিলোঁ, আৰু 3 বিঘা মাটি উলুটি উলুটি কৰোঁতে কিমান সময় লাগিব সেইটো নিজেই মিলাই লওকচোন বাৰু। এতিয়া হাবিত প্ৰৱেশ, ৰিজাৰ্ভৰ মাজেদি, আৰু এই ৰিজাৰ্ভখন আপোনালোকৰ চিনাকিয়ে, মই আগৰ ভিডিঅ' দুটাটো মই দেখুৱাই আছোঁ, আৰু এই ৰাস্তাতে মই অহা যোৱা কৰি আছোঁ, আৰু যদিও ৰ'দটো নাই ভাগৰ লাগি গ'ল, কাৰণ খাবলৈ একো নিয়া নাছিলোঁ, পানী চানি একো লৈ যোৱা নাছিলোঁ। আচলতে মই ভাবিছিলোঁ মানে খুব সোনকালে কামকেইটা কৰি মেলি হ'ব বুলি, কিন্তু কামকেইটা কৰি মেলি নহ'ল, নোহোৱা মানে আৰু পানী হৈ গ'ল, আৰু এটা দুটা মুঠি নহয় সকলোবোৰ মুঠিয়ে মানে তলত বাগৰি গ'ল, আগৰ বাগৰি যোৱাৰ কাৰণে গোটেইখিনি উঠাবলগীয়া হ'ল। এইটো কথা, এই ৰাস্তাডোখৰটো আপোনালোকে গম পায় আৰু বেয়া, কি ৰাস্তা ৰে, আঘোণ মাহ যাবলৈ আৰু বেছি দিন নাই, আজি হৈছে 19 তাৰিখ, আৰু 10-12 দিন আছে, তাৰপিছতে খতম, পুহ সোমাই যাব, পুহ মাহত জাৰত কপি নিহালিখন লওঁ, মাহতে আমাৰ ভোগালী মাহ বিহু পিঠা খাওঁ। আৰু চাওকচোন বাৰু, প্ৰায়বোৰে কাটি মেলি শেষে কৰিলে, সেইফালে আছে বাৰু যিবোৰ পাচতীয়া ধান, আৰু ৰঞ্জিত ধানবিলাকো পকা নাই, মাজে মাজে মানে থাকি গৈছে কেঁচা কেঁচা হৈ, আৰু সেইটো কাৰণে এইফালে চাওক এৰি থৈ যাব লগা হৈছে, মাজে মাজে দাইছে, মাজে মাজে এৰি থৈ গৈছে, ইয়াতো বাচি বাচি কাটিবলগীয়া আছে। ঘূৰি যাওঁ, একদম গাঁৱে গাঁৱে যাম, এইফালে চাওঁচোন বাৰু কেনেকুৱা লাগে ন গাঁৱৰ মাজেদি গৈ। ঔ মাইনাটো, অ' ক'ত যোৱা, অকলে অকলে দৌৰ মাৰিছে ল'ৰাটো, এতিয়া লেফ্ট ছাইড ভিতৰে ভিতৰে আহিলোঁ,
আর ধুনিয়া রাস্তাটা পাম গে একদম পথার রাস্তা দুই ফালে পথার আর মাঝে দিয়ে আমি যাম। ও ইয়াতে বিয়া আছে, বা বিয়া ফালে আহিল দেই, বিয়া বাৰু থাকিলে অকণমান দিগদাৰ লাগে। বিয়াকে খাই যাওঁ নেকি, নমতা বিয়া। নমতা বিয়া খাই যাব পাৰিলোহেঁতেন, কিন্তু নাখাওঁ আৰু। আৰু আমাৰ ফালে বাৰু সোমাই গ'লেও কোনো প্ৰব্লেম নাই, আপোনাক নামাতিলে ভালকৈ খোৱাব, কিন্তু মাতিলেই নোখোৱাই। বাৰু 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 বাৰু, টাউন বুলি ক'লেও খালী হৈ আছে, কাৰণ চব খেতি বাতি আৰু গাঁও মানুহ, যদি গাঁৱৰ মানুহৰ অবিহনে টাউন অধুৰা শূন্য। আৰু এইখিনিতে ৰাস্তাটো বৰ বেয়া কৰি ৰাখিছে, কাৰণ পুলটোৰ বাবে ৰাস্তাটো বনাই দিয়া নাই, মানে বনাব আৰু লাহে লাহে। এতিয়া মই এতিয়া পোনে পোনে যাব লাগিব, এইখিনি কামটো কৰি লওঁ। আছে, লগাই দিয়কচোন বেটেৰী এটা। আছোঁ বৰ্তমান দেৱেৰাপাত, এইটো চাৰিআলি মেইন পইণ্টত ৰৈ আছোঁ, দোকানত সোমাই লৈছোঁ, আৰু ইয়াৰ পাছত বস্তুকেইটা ল'ম আৰু যাম। বস্তুকেইটা বাৰু লৈ হৈ গ'ল, কিন্তু আজি টাউনত বাৰু ল'ৰা ছোৱালীবোৰে কি কৰিছে, আজি কিবা পাতিছে নেকি, স্কুল কলেজৰ ল'ৰা ছোৱালীবিলাকে কি প্ৰচেচন কৰিছে নেকি, ইমানবিলাক ক'ত কিবা আছিলে নেকি, হাতত জোতা লৈ কিয় বাৰু। ঘপকৈ উঠিবলৈও দিগদাৰ নহয় মেইন ৰাস্তাত। বাৰু যি কি নহওক, বস্তুটো বিচৰাৰ আগতে এটা চাহ অলপ খাই লওঁ, তাৰপিছত আৰু।